Namaskar. Monuranjan jagator khobaror hoite moi pranti apunalukor majot. Prothomei chauk ei drishyo. Kor hobo pare baro ei drishyo. Onuman koribo parisene apunaluke? Eikhon ohomore drishyoya. Ei drishyo hoise patsalar. Patsalar eta cinema holor drishyoya. Ki dore heta upora logaise ei hokol dorkoke mon korok. Tikot katibor babe ei dore heta upora logaise ei hokol dorkoke. কোনে প্ৰথমে টিকট কাটিব পাৰে তাৰেই যেন প্ৰতিযোগিতা চলিছে দৌৰা দৌৰি কৰোতে কোনোবাজনকো পৰিও গৈছে আসলতে কোনখন ছবিৰ টিকট কাটিবলৈ এই সকল দৰ্শকে এইদৰে হেতা ওপৰা লগাইছে আপোনালোকে হয়তো অনুমান কৰিব পাৰিছে জওয়ান ছবিখনৰ টিকট কাটিবৰ বাবে এই সকল দৰ্শকৰ এইদৰে হেতা ওপৰা লগা পৰিলক্ষিত হল এই সকল হৈছে শাহৰুখ খানৰ অনুৰাগী এওঁলোকৰ এটা ইচ্ছা জওয়ান চাব লাগে আসলতে সুপারহিট হৈছে জওয়ান চলচ্চিত্রখন হয়তো মুক্তিপ্রাপ্ত শাহরুখ খানৰ ছবি জওয়ানে এতিয়া খলকনি তুলিছে কেৱল ভাৰততে নহয় বিশ্বৰ অন্য প্ৰান্তটো গটিকে জওয়ান চাবই লাগিব আপুনি বাৰু চালেনে ছবিখন যদি সোৱা নাই চাওক কাৰণ বৰ্তমান সুপারহিট হৈছে শাহরুখ খানৰ ছবি জওয়ান খুব সুন্দৰ অভিনয় কৰিছে আটাইকেজন অভিনেতা অভিনেত্রী কেবল আমি শাহরুখ খানৰ কথাই কব নোৱাৰো ইয়াত প্ৰতিটো চৰিত্ৰই খুব সুন্দৰকৈ ৰূপায়ণ কৰিছে প্ৰতিজন অভিনেতা অভিনেত্ৰীয়ে মেইন ৰোলৰ পৰা একেবাৰে সাইড ৰোলৰ লৈকে সকলোৱে খুব সুন্দৰকৈ অভিনয় কৰিছে বুলি ইতিমধ্যে জি সকলে সিনেমাখন উপভোগ কৰিছে তেওঁলোকে কৈছে গটিকে কাহিনী খুব এটা গধুৰ কাহিনী নহয় বা খুব এটা সাংঘাতিক কাহিনী হোৱা নাই তথাপিও অভিনয় চাবলগীয়া অভিনয় খুব সুন্দৰ হৈছে সকলোৰে গটিকে ছবিখন চাবলৈ দৰ্শক ওলাই আহিছে এতিয়া প্ৰতিটো চলচ্চিত্ৰ হলতে আমি দেখিবলৈ পাইছো যে টিকট নাই টিকট কাটিবলৈ আপুনি যদি অনলাইন বুকিং কৰিবলৈ লয় টিকট নাই কিয়নো ইতিমধ্যে সকলো বুক হৈ গৈছে প্ৰায় এটা সপ্তাহলৈকে টিকট বুক হৈ গৈছে হাউচফুল প্ৰতিটো ছবিগৃহতে হাউচফুল খুব বেছি আমি যদি চাওঁ প্ৰথম হাৰি দুটাৰ হয়তো টিকট পাব পাৰোঁ কিন্তু বাকী টিকট নাই অলৰেডি হাউচফুল হৈছে চলচ্চিত্ৰ গৃহসমূহত জৱান চাবলৈ সকলো ওলাই আহিছে আৰু বক্স অফিচ কালেকশ্যনো খুব ভাল হৈছে এই ছবিখনৰ অষ্ট্ৰেলিয়া নিউজিলেণ্ড জাৰ্মানী ব্ৰিটেইনতো ছবিখনে মুক্তি লাভ কৰিছে আৰু প্ৰৱাসী ভাৰতীয়সকল ওলাই আহিছে তেওঁলোকে জৱান উপভোগ কৰিছে এই ছবিখনত শাহরুখ খানৰ অভিনয়ত আমি যদি লক্ষ্য কৰোঁ দেখিবলৈ পাম যে তেওঁ কেইবাটাও লোক দেখিবলৈ পোৱা গৈছে প্ৰায় পাঁচটামান চৰিত্ৰ তেওঁ ৰূপায়ণ কৰিছে বেলেগ বেলেগ ৰূপত আমি শাহরুখ খানক দেখিবলৈ পাম ইফালে আমি যদি দীপিকা পাডুকনৰ ৰোলৰ কথা কওঁ দীপিকা পাডুকনকো আমি খুব এক সাংঘাতিক চৰিত্ৰত দেখিবলৈ পাম খুব বোল্ড হৈছে তেওঁৰ চৰিত্ৰ ৰূপায়ণ কৰা এয়া যিসকলে উপভোগ কৰিছে ইতিমধ্যে তেওঁলোকে কৈছে ডিৰেক্টৰ ছুপাৰষ্টাৰ এটলিয়ে আচলতে খুব ভাল কাম কৰিছে ছবিখনত ছবিখনৰ প্ৰতিটো চৰিত্ৰ খুব সুন্দৰকৈ ফুটাই তুলিছে দৰ্শকে ভাল পাইছে আৰু প্ৰতিজন যিসকলে ইয়াত অভিনয় কৰিছে সকলোৱে যেন খুব কষ্ট কৰিছে ইয়াত একচনেই চাওক বা অন্য যিসমূহ চৰিত্ৰ ৰূপায়ণ কৰিছে সকলো চাওক আপোনালোকে গম পাব যে খুব ভালদৰে ছবিখনত আচলতে সকলোৱে অভিনয় কৰিছে আৰু আপোনালোকেও যাওক জৱান চাওক জৱান চাই কেনে পালে সেয়া আমাৰ কমেণ্টত জনাব আৰু শাহরুখ খানৰ যিহেতু পাঠান ছবিৰ পিছত এইখন তেওঁ কৰিছে আৰু এইখনো এতিয়ালৈকে বক্স অফিচ কালেকশ্যন খুব ভাল হৈছে গতিকে পৰৱৰ্তী সময়ত আমি এসপ্তাহত ইয়াৰ হয়তো বক্স অফিচ কালেকশ্যন কেইবাটাও সফলতা অৰ্জন কৰিব বুলি ক'ব পাৰিম কেইবাটাও ৰেকৰ্ড ভংগ কৰাৰ দিশত আচলতে গৈ আছে হয়তো কাৰণ শাহরুখ খানে নিজৰে ৰেকৰ্ড ইতিমধ্যে ভংগ কৰিছে প্ৰথম দিনাৰ কালেকশ্যনতে আমি এয়া দেখিবলৈ পাইছোঁ গতিকে এইখন ছবিয়ে হয়তো কেইবাটাও অভিলেখ ভংগ কৰিব হিন্দী চলচ্চিত্ৰৰ ক্ষেত্ৰত সেয়া আমি হয়তো দেখিবলৈ পাম গতিকে জৱান চাওক কেনে পালে সেয়া আমাৰ কমেণ্টত জনাওক লগতে আমি মনোৰঞ্জন জগতৰ আন খবৰ লৈ পুনৰ আমি আপোনালোকৰ মাজলৈ আহিম নমস্কাৰ